এয়া আছিল হাঁহিৰ ঢৌ। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছো তথাপি। নীলিম খলিল ৰাখি বাধাহীন অৰুণমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ এই অন্তৰখন সাগৰৰ দৰে নীলা বেদনাৰে, দেখা নাই তুমি? এনেকৈ বহু কবিয়ে কবিতা লিখি আছে সাগৰৰ ঢৌবোৰৰ ওপৰত। এই ঢৌবোৰে কঢ়িয়াই নিছে বহুতৰে মন। কিন্তু অকল যেন সাগৰতে ঢৌ আছে, বেলেগ ক'তো ঢৌ নাই নেকি? তেন্তে আহক মোৰ দৃষ্টিত ধৰা দিয়া অলেখ ঢৌক আপোনালোকেও এবাৰ চকু ফুৰাই চাওক। জীৱনৰো ঢৌ আছে, কিন্তু সেইবোৰ মনিটৰত বন্তি যান্ত্ৰিক ঢৌ। সেইবোৰেৰে জুখিব পাৰি মানুহৰ জীৱন মৰণ। সেইবোৰে দি যায় কাৰোবাক জীৱনৰ স্পন্দন আৰু কাৰোবাক মৰণৰ আলিঙ্গন। শব্দৰো ঢৌ আছে, যিয়ে আমাক চৌদিশে ঘেৰি আছে। ৰাতিপুৱাৰে পৰা ৰাতিপুৱালৈকে আমি বোৰে সাঁতুৰি ফুৰো শব্দৰ ঢৌ। শৰতৰ শুকুলা ডাৱৰেৰে ভৰি থকা ফটফটীয়া আকাশখনতো ঢৌ আছে। সেই ঢৌতে অতিবাহী আহে শেৱালিৰ সুবাস শুনা দুৰ্গা পূজা। মানুহে ভাবে কেৱল গংগাতহে ঢৌ আছে, কিন্তু সেয়া জানো সঁচা? গংগাৰ পাৰতোতো ঢৌ আছে, ভক্তিৰ, বিশ্বাসৰ আৰু ধৰ্মৰ। নীলিম সাগৰৰ গভীৰতাটো ঢৌ বয়, বহু হাজাৰ প্ৰাণৰ স্পন্দনৰ ঢৌ। তাতো হয়তো অবিৰাম বয় সুখ দুখ হাঁহি কান্দোনৰ ঢৌ। আমাৰ অজ্ঞতা নিৰ্মলে। এয়া সেউজীয়াৰ ঢৌ, প্ৰকৃতিৰ ঢৌ, বতাহৰ ঢৌ, ঘাঁহনিৰ ঢৌ। মুঠতে এয়া এক বুজাব নোৱাৰা আৱেগৰ ঢৌ। চিকাৰী বাঘটোৰ পৰা চিকাৰ হোৱা হৰিণাটোলৈকৈ ঢৌ বয়। বাঘটোৰ ক্ষুদ্ৰ ঢৌ আৰু হৰিণাটোৰ আতংকৰ ঢৌ। এই ঢৌবোৰ সদায় তলপোৱাৰ আতংকৰ ঢৌ আৰু অৱশেষত ক্ষুদ্ৰ ঢৌৱে গা কৰি উঠে। এই আতংক আৰু ক্ষুদ্ৰ ঢৌৰ মাজত যেতিয়া সোমাই পৰে মমতাৰ ঢৌ, তেতিয়া সকলো তলপৰি ৰয়। মমতাৰ ঢৌৱে মৃত্যুলৈকো ভয় নকৰে, মৃত্যুৱে হয়তো ভয় কৰিব মমতাক। আজিৰ এই সভ্যতাৰ জাকজমকতাৰ ঢৌৰ মাজতো আছে অসভ্য আৰু অশিক্ষাৰ আন্ধাৰৰ ঢৌ, যাৰ গৰাহত বহু লোকে অতিবাহি ফুৰিছে, বহু শিশুৰ ভৱিষ্যত আন্ধাৰ হৈছে। তাইৰ লাজহনা চকুৰ চাৱনিতো ঢৌ আছিল, সেই অমাল পৰশবোৰত। আৰু যেতিয়া কামনাৰ ৰক্ত জবাপাহ তাইৰ গাত লাগি ফুলি উঠিছিল, তেতিয়াও বৈ পৰিছিল যৌনতাৰ ঢৌ আমাৰ মাজত। কিন্তু তাই যেতিয়া পচোৱা জাকৰ সৈতে গুচি গৈছিল মোৰ পৰা আঁতৰি বহু দূৰলৈ, তেতিয়াও ঢৌবোৰ আহিছিল বেদনাৰ চুনামি হৈ। এইসকলৰ পৰাই এনেকৈ বৈছিল স্বাধীনতাৰ ঢৌ। এয়া প্ৰথম স্বাধীনতাৰ ঢৌ ভাৰতবৰ্ষৰ। তাৰ পাছত এয়া বৈ পৰিছিল বিচ্ছেদৰ ঢৌ।
ভাৰতবৰ্ষতো বৈছে বহু ঢৌ, কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ, অসমৰ পৰা গুজৰাটলৈ সৌন্দৰ্যৰ ঢৌ আৰু অতীজৰ পৰা বৈ অহা সভ্যতাৰ ঢৌ। কাৰ্গিলৰ যুদ্ধই হওক বা বিশ্বকাপৰ খেলাই হওক, আমাৰ সকলোৰে মাজত বৈ পৰা সেই মুহূৰ্তবোৰত আমি ভাৰতীয় হোৱাৰ ঢৌ, আমাৰ জাতীয়তা, আমাৰ দেশপ্ৰেমৰ ঢৌ। এইবিধ ঢৌ আমাৰ প্ৰাণত এতিয়াও বৈছে কাৰণেই আমি মানুহ, আমি সন্তান, আমি ভাৰতীয়।